তোমাক কিমান ভাল পাওঁ জানা? এই যে মোৰ এটা মেছেজৰ ৰিপ্লাই দিবলৈ ঘণ্টা ঘণ্টা লগোৱা, তথাপিও যে মই খং নকৰোঁ তোমাক, ইমান ভাল পাওঁ। এই যে তুমি মোৰ পৰা আঁতৰি আঁতৰি থাকিব চেষ্টা কৰা, তথাপিও যে মই হাঁহি এটা মাৰি তোমাক কওঁ, ক'ত আছিলা বাবু ইমান দেৰি, ইমান ভাল পাওঁ তোমাক। এই যে খঙতেই হওক বা সঁচাকৈয়ে হওক, তুমি মোক ব্ৰেকআপ দিয়াৰ কথা কোৱা আৰু মই তোমাক বুজাবলৈ চেষ্টা কৰোঁ বাৰে বাৰে, ইমান ভাল পাওঁ তোমাক।